শিবসাগৰৰ অফলাৰ গৰাখহনীয়া প্ৰতিৰোধ ব্যৱস্থাৰ বুজ ল'বলৈ আজি অফলাত উপস্থিত হয় শিবসাগৰ জিলাৰ অভিভাৱক মন্ত্ৰী তথা শিক্ষামন্ত্ৰী ৰণোজ পেগু। মন্ত্ৰীগৰাকীয়ে অফলাৰ গৰাখহনীয়া ৰোধৰ বাবে জলসম্পদ বিভাগে যি আঁচনি গ্ৰহণ কৰিছে তাক লৈ সন্তুষ্টি প্ৰকাশ কৰিছে মন্ত্ৰীগৰাকীয়ে। অফলাৰ গৰাখহনীয়া ৰোধৰ বাবে চৰকাৰে শীঘ্ৰে স্থায়ী সমাধানৰ বাবে কাৰ্যব্যৱস্থা গ্ৰহণ কৰিব বুলি জানিবলৈ দিয়ে শিক্ষামন্ত্ৰী তথা শিৱসাগৰ জিলাৰ অভিভাৱক মন্ত্ৰী ৰণোজ পেগুৱে। উল্লেখযোগ্য যে শিৱসাগৰ জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তা উৎপল মজুমদাৰৰ নিজা পৰিকল্পনাত ইৰোচন শিল্ড নামৰ আঁচনিৰ জৰিয়তে ব্ৰহ্মপুত্ৰত প্ৰথমবাৰৰ বাবে গৰাখহনীয়া ৰোধৰ প্ৰচেষ্টা হাতত লৈছে। এই পদ্ধতিৰ দ্বাৰা অফলাৰ ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া ৰোধ কৰাত সফল হোৱা ইতিমধ্যে দেখা গৈছে। ইপিনে অফলাৰ গৰাখহনীয়া ৰোধৰ বাবে ক্ষিপ্ৰতাৰে কাম কৰাত অসম চৰকাৰ আৰু জলসম্পদ বিভাগক ধন্যবাদ জ্ঞাপন কৰে অফলাবাসী ৰাইজে। আমাৰ যিটো নদীৰ গৰাখহনীয়া হয় তাত কিছুমান খহনীয়া খুব একিউট বা এক্টিভ ইৰোচন হয় আৰু কিছুমান লাহে লাহে হৈ থাকে গোটেই বছৰ জুৰি। আমাৰ অফলাত যিটো সমস্যা হৈছিলে অফলাত এটা একিউট ইৰোচন বা এক্টিভ ইৰোচন পইণ্ট আছে আৰু এই ইৰোচন পইণ্টটো ইতিমধ্যে জলসম্পদ বিভাগে এইটো নিয়ন্ত্ৰণত আনিবলৈ সক্ষম হৈছে। আমাৰ যে সাময়িকভাৱে যিটো একিউট নেচাৰৰ বা এটা সক্ৰিয় নেচাৰৰ ইৰোচন আছিলে খহনীয়া আছিলে সেইটো আমি ৰখাবলৈ সক্ষম হৈছোঁ। তাৰপাছত আমি লং টাৰ্ম যিহেতু গোটেই ব্ৰহ্মপুত্ৰ নদীখনৰ প্ৰতিটো এই অঞ্চলটোত আহি সোমাইছে তো ইয়াৰ কাৰণে আমি লং টাৰ্ম মেজাৰ্ছ খুব সোনকালে গ্ৰহণ কৰিলোঁ। মফিদুল ইছলামৰ ৰিপৰ্ট, দেশৰ খবৰ, অসম।